দয়া নাই ক্ষমা নাই উচ্ছেদ চলিছিল চলিবই চলিল এস্কেভেটৰ ভাঙি দিয়া হল এটাৰ পিছত আনটো বাসগৃহ সোণাপুৰৰ কচুতলীৰ ট্ৰাইবেল বেল্টৰ ভূমি অবৈধ দখলমুক্ত কৰিবৰ বাবে দ্বিতীয় দিনাও চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান দলে দলে মোতায়েন কৰা হল আৰক্ষী আৰু নিৰাপত্তাৰক্ষী বাহিনী দহটা স্থানত চলিল প্ৰশাসনৰ উচ্ছেদ ন্যাতি একচনীয়া সকলো ভূমিতে চলিল উচ্ছেদ ভাঙি চুচুৰমৈ কৰা হল প্ৰায় দুশটা বাসগৃহ হিয়া ঢাকুৰি কান্দিলে একাংশ উচ্ছেদিতই আন একাংশই হাতে পোৱা লাম লাকটো লৈ নিৰাপদ স্থানৰ সন্ধানত ওলাল আৰু আন একাংশই আকৌ মৰি গ'লেও কচুতলী নেৰাৰ দিলে হুংকাৰ মই ইয়াতে থাকিম দাদা ক'তো নাযাওঁ তাৰমানে ক'ত যাম আৰু যাওঁ যোৱা জেগা নাই আমি মৰিলে ইয়াতে মৰিম কাগজ পাতিখিনি আছে ইয়াত বেগত আৰু কি কৰিম উপায় নাই আৰু ক'ত যাম আমি যোৱা ৰাস্তা নাই আমি ভোটাৰ দি চব কাগজ পাতি ইয়াৰে হয় আমি ট্ৰাইবেল কাটি দিয়া আছে কাটি দিলে আপোনাৰ তোমাৰ নামত নামত হৈ যাব তোমালোকে লৈ যোৱা এনেকুৱা আমাক বিক্ৰী কৰিছে আমিতো নাজানো এইবিলাক ট্ৰাইবেল বেল্টৰ ভূমি কোনে বিক্ৰী কৰিছিল তাৰো তদন্ত দাবী কৰিলে উচ্চৰিত ইফালে উচ্ছেদৰ নামত থলুৱা লোকক হাৰাশাস্তি নকৰিবলৈ দাবী তুলিলে কংগ্ৰেছে উচ্ছেদৰ বিৰোধী নহয় আমি ট্ৰাইবেল বেল্ট ব্লক সকলোৰ পৰা তাত বেদখল মুক্ত হ'ব লাগে আমি সেইকাৰণে আজি ডিমাণ্ড কৰোঁ যে ষ্টাৰ চিমেণ্টো কৰক জিঞ্জাৰ জিঞ্জাৰখন কৰক জিঞ্জাৰ হোটেল কৰক আমি উচ্ছেদৰ বিৰোধী নহয় আমি জনজাতিসকলক সুৰক্ষিত কৰিব লাগে তেওঁলোকৰ ভাষা সাহিত্য কৃষ্টি তেওঁলোকক সুৰক্ষিত কৰিব লাগে তেওঁলোকৰ কাৰণে যিবিলাক বেল্ট ব্লক বনোৱা আছে সেইবিলাক সুৰক্ষিত হ'ব লাগে তাত যি যি বেদখল আছে বেদখল মুক্ত হ'ব লাগে আৰু ন্যায়ালয়ে যেনেধৰণৰ কৈছে ন্যায়ালয়ে যিধৰণে কাৰণ ন্যায়িক সাংবিধানিক ব্যৱস্থাটো যিটো আছে ন্যায়ালয়ক আমি সন্মান জনাবই লাগিব ন্যায়ালয়ে যিধৰণৰ নীতি নিৰ্দেশনা দিছে সেইমতে উচ্ছেদ হ'ব লাগে বেআইনীভাৱে উচ্ছেদ হ'ব নালাগে আৰু বুলডেজাৰ চলোৱাৰ ক্ষেত্ৰত কুৱেশ্যন আছে সুপ্ৰিম কোৰ্টে নেক্সট হিয়াৰিংটো নিদিয়ালৈকে বুলডেজাৰ চলাবৰ কাৰণে মানা কৰিছিলে কিন্তু আমাৰ চৰকাৰে সেইটো মানিছে নাই সেইটোতে কুৱেশ্যন থাকি যায় ভিডিঅ' জাৰ্নেলিষ্ট শংকৰ আৰু প্ৰিয়মৰ সহযোগত হেপী বৰা আৰু মৃদুল লেখাৰ ৰিপৰ্ট এন বি নিউজ দয়া নাই ক্ষমা নাই উচ্ছেদ চলিছিল চলিবই চলিল এস্কেভেটৰ ভাঙি দিয়া হল এটাৰ পিছত আনটো বাসগৃহ সোণাপুৰৰ কচুতলীৰ ট্ৰাইবেল বেল্টৰ ভূমি অবৈধ দখলমুক্ত কৰিবৰ বাবে দ্বিতীয় দিনাও চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান দলে দলে মোতায়েন কৰা হল আৰক্ষী আৰু নিৰাপত্তাৰক্ষী বাহিনী দহটা স্থানত চলিল প্ৰশাসনৰ উচ্ছেদ ন্যাতি একচনীয়া সকলো ভূমিতে চলিল উচ্ছেদ ভাঙি চুচুৰমৈ কৰা হল প্ৰায় দুশটা বাসগৃহ হিয়া ঢাকুৰি কান্দিলে একাংশ উচ্ছেদিতই আন একাংশই হাতে পোৱা লাম লাকটো লৈ নিৰাপদ স্থানৰ সন্ধানত ওলাল আৰু আন একাংশই আকৌ মৰি গ'লেও কচুতলী নেৰাৰ দিলে হুংকাৰ মই ইয়াতে থাকিম দাদা ক'তো নাযাওঁ তাৰমানে ক'ত যাম আৰু যাওঁ যোৱা জেগা নাই আমি মৰিলে ইয়াতে মৰিম কাগজ পাতিখিনি আছে ইয়াত বেগত আৰু কি কৰিম উপায় নাই আৰু ক'ত যাম আমি যোৱা ৰাস্তা নাই আমি ভোটাৰ দি চব কাগজ পাতি ইয়াৰে হয় আমি ট্ৰাইবেল কাটি দিয়া আছে কাটি দিলে আপোনাৰ তোমাৰ নামত নামত হৈ যাব তোমালোকে লৈ যোৱা এনেকুৱা আমাক বিক্ৰী কৰিছে আমিতো নাজানো এইবিলাক ট্ৰাইবেল বেল্টৰ ভূমি কোনে বিক্ৰী কৰিছিল তাৰো তদন্ত দাবী কৰিলে উচ্চৰিতই ইফালে উচ্ছেদৰ নামত থলুৱা লোকক হাৰাশাস্তি নকৰিবলৈ দাবী তুলিলে কংগ্ৰেছে উচ্ছেদৰ বিৰোধী নহয় আমি ট্ৰাইবেল বেল্ট ব্লক সকলোৰ পৰা তাত বেদখল মুক্ত হ'ব লাগে আমি সেইকাৰণে আজি ডিমাণ্ড কৰোঁ যে ষ্টাৰ চিমেণ্টো কৰক জিঞ্জাৰ জিঞ্জাৰখন কৰক জিঞ্জাৰ হোটেল কৰক আমি উচ্ছেদৰ বিৰোধী নহয় আমি জনজাতিসকলক সুৰক্ষিত কৰিব লাগে তেওঁলোকৰ ভাষা সাহিত্য কৃষ্টি
তেওঁলোকক সুরক্ষিত করব লাগে, তেওঁলোকৰ কাৰণে যিবিলাক বেল্ট ব্লক বনোৱা আছে সেইবিলাক সুরক্ষিত হ'ব লাগে, তাত যি বেদখল আছে বেদখল মুক্ত হ'ব লাগে। আৰু ন্যায়ালয়ে যেনে ধৰণৰ কৈছে, ন্যায়ালয়ে যি ধৰণে, কাৰণ ন্যায়িক সাংবিধানিক ব্যৱস্থাটো যিটো আছে, ন্যায়ালয়ক আমি সন্মান জনাবই লাগিব। ন্যায়ালয়ে যি ধৰণৰ নীতি নিৰ্দেশনা দিছে সেইমতে উচ্ছেদ হ'ব লাগে, বেআইনীভাৱে উচ্ছেদ হ'ব নালাগে। আৰু বুলডেজাৰ চলোৱাৰ ক্ষেত্ৰত কুৱেশ্যন আছে, সুপ্ৰিম কোৰ্টে নেক্সট হিয়াৰিংটো নিদিয়ালৈকে বুলডেজাৰ চলাবৰ কাৰণে মানা কৰিছিলে, কিন্তু আমাৰ চৰকাৰে সেইটো মানিছে নাই, এইটোতে কুৱেশ্যন থাকি যায়। ভিডিঅ' জাৰ্নেলিষ্ট শংকৰ আৰু প্ৰিয়মৰ সহযোগত হেপী বৰা আৰু মৃদুল লেখাৰ ৰিপৰ্ট, এন বি নিউজ,